শ্রদ্ধাভাজন অসমবাসী ছাৰ বাইদেউসকল, যিসকল ছাৰ বাইদেউৱে ইতিমধ্যে NIOSত নামভৰ্তিকৰণ কৰিছে তেওঁলোকলৈ মই প্ৰথমতে নমস্কাৰ জনাইছোঁ। মই বাহাদুৰ ইছলাম, SRD ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক। আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকৰ NIOSৰ নতুন প্ৰশ্নকাকতৰ যিটো গাঁথনি, সেই গাঁথনিটো কেনেকুৱাকৈ হ'ব। আপোনালোকে ইতিমধ্যেই গম পাইছে যে আপোনালোকৰ ইতিমধ্যেই প্ৰশ্নকাকতৰ ধৰণ আগৰ তুলনাত বহুত পৰিমাণে পৰিৱৰ্তন হৈছে। আপোনালোকে লক্ষ্য কৰিব যে আপোনালোকৰ যিটো প্ৰশ্নৰ নতুন গাঁথনি, সেই গাঁথনিমতেহে আপোনালোকৰ অহা 27, 28 আৰু 29 এপ্ৰিলত হ'ব লগা পৰীক্ষাত আপোনালোকে অৱতীৰ্ণ হ'ব লাগিব। আপোনালোকৰ এই পৰীক্ষাৰ কাৰণে আপোনালোকে যেতিয়া প্ৰস্তুতি ল'ব, প্ৰস্তুতি লোৱাৰ সময়ত আপোনালোকে লক্ষ্য ৰাখিব যে আপোনালোকৰ মাত্ৰ 3 ধৰণৰ প্ৰশ্ন আহিব। 2 মাৰ্কৰ 10টা প্ৰশ্ন আহিব, 6 মাৰ্কৰ 5টা প্ৰশ্ন আহিব আৰু 10 মাৰ্কৰ 2টা প্ৰশ্ন আহিব। এইখিনি প্ৰশ্নহে আপোনালোকে অৱতীৰ্ণ হ'ব লাগিব। কিন্তু আপোনালোকৰ যিটো প্ৰশ্নৰ যিটো ধৰণ, এইটো 3 তৰপীয় হ'ব। সেইটো হ'ব, প্ৰথমটো হ'ব মাল্টিপল চইচ কুৱেশ্যনছ, দ্বিতীয়টো হ'ব শ্বৰ্ট এছে টাইপ কুৱেশ্যনছ, শ্বৰ্ট এছে টাইপ কুৱেশ্যনছ আৰু তৃতীয়টো হ'ব লং এছে টাইপ কুৱেশ্যনছ। এই 3 ধৰণৰ প্ৰশ্নই আপোনালোকৰ 3 ধৰণৰ প্ৰশ্নৰ আপোনালোকে মুখামুখি হ'ব লাগিব। এইখিনিতে আমি আপোনালোকক জনাওঁ যে আপোনালোকৰ যিটো MCQ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন আহিব, তাত প্ৰশ্ন থাকিব মাত্ৰ 10টা আৰু 10টাৰ পৰা আপোনালোকৰ 10টা প্ৰশ্নত আপোনালোকৰ উত্তৰ দিয়া থাকিব 4টাকৈ। তাৰে পৰা আপোনালোকে শুদ্ধ উত্তৰটো বাছনি কৰিব লাগিব। ইয়াত আপোনালোকে নম্বৰ কেৰি কৰিব 20। আপোনালোকে এই উত্তৰবোৰ লিখোঁতে সাৱধানতা অৱলম্বন কৰিব, কাৰণ তাত যদি আপুনি অশুদ্ধ মাৰ্কিং কৰে তেতিয়াহ'লে প্ৰত্যেকটো প্ৰশ্নৰ বাবদ আপোনাৰ 2 নম্বৰকৈ আপোনালোকৰ শ্ৰাছ পাব উত্তৰ বহীৰ পৰা। দ্বিতীয়তে আপোনালোকৰ যিটো শ্বৰ্ট এছে টাইপ কুৱেশ্যন থাকিব, তাত আপোনালোকৰ প্ৰশ্ন থাকিব, টোটেল প্ৰশ্ন থাকিব 10টা, তাৰ পৰা আপুনি মাত্ৰ 5টা প্ৰশ্নহে লিখিব লাগিব আৰু ইয়াত নম্বৰ কেৰি কৰিব 6 পূৰণ 5 অৰ্থাৎ 30 নম্বৰ আপোনালোকৰ কেৰি কৰিব। আৰু এইখিনি আপোনালোকে যেতিয়া লিখিব তেতিয়া আপোনালোকে কমেও 150টা শব্দৰ ভিতৰত আপোনাৰ উত্তৰটো উপস্থাপন কৰিব লাগিব। এইখিনিতে আমাৰ তৃতীয় পৰ্যায়ৰ যিটো আপোনালোকৰ প্ৰশ্নৰ যিটো গাঁথনি হ'ব, সেইটো হ'ব 10 মাৰ্কৰ 10টা, তাত প্ৰশ্ন থাকিব 4টা, আপুনি আপোনাৰ পচন্দ অনুযায়ী মাত্ৰ 2টা প্ৰশ্নৰ উত্তৰহে আপুনি উপস্থাপন কৰিব লাগিব। ইয়াত আপোনাৰ মুঠ নম্বৰ থাকিব 20 নম্বৰছ। আৰু এই মাল্টিপল চইচ কুৱেশ্যনত আপোনাৰ 20 নম্বৰ আৰু শ্বৰ্ট এছে টাইপ কুৱেশ্যনত আপোনাৰ 30 নম্বৰ আৰু লং এছে টাইপ কুৱেশ্যনত 20 নম্বৰ। টোটেল আপোনালোকৰ নম্বৰখিনি যদি এড কৰা হয় তেতিয়াহ'লে আপোনাৰ মুঠ নম্বৰ হ'ব 70। আপোনালোকৰ যিটো এক্সটাৰ্নেল এক্সামিনেশ্যন হ'ব, সেইটো 70 নম্বৰৰ হ'ব অৰ্থাৎ 70 নম্বৰৰ হ'ব। আপোনালোকে জানি সুখী হ'ব যে আপোনালোকৰ 501, 502 আৰু 503 এই 3খন কোৰ্চৰ আপোনালোকৰ যিটো পৰীক্ষাৰ যিটো প্ৰশ্নকাকতৰ গাঁথনি, এই গাঁথনিবোৰ সমসাময়িক অৰ্থাৎ একেধৰণৰে প্ৰশ্ন হ'ব। আপোনালোকৰ 3টা প্ৰশ্নত আপোনালোকে খুব ধুনীয়াকৈ আপোনালোকে উপস্থাপন কৰিবলৈ প্ৰয়াস কৰিব। আমি এইখিনিতে আপোনালোকক জনাই আছোঁ যে আপোনালোকৰ এই প্ৰশ্নৰ যিটো গাঁথনি, এই গাঁথনিটো ইতিমধ্যেই পৰিৱৰ্তন কৰা হৈছে। আপোনালোকৰ এই গাঁথনিটো এই আপোনালোকে চাই ল'ব যে আপোনালোকৰ এই গাঁথনিটোৰ চান্স কৰিছে যে বৰ্তমান আগতে আছিলে আপোনাৰ 15টা মাল্টিপল চইচ আছিলে আৰু 15টা অবজেক্টিভ টাইপ আছিলে। তাৰ তুলনাত আপোনালোকক 10টা মাল্টিপল চইচ কুৱেশ্যন আছে, তাত নম্বৰ থাকিব আপোনাৰ 20 আৰু 6 মাৰ্কৰ আপোনাৰ 10টা প্ৰশ্ন দিয়া থাকিব, তাত নম্বৰ থাকিব আপোনালোকৰ 30। কিন্তু আপুনি উত্তৰ লিখিব লাগিব মাত্ৰ 5টা প্ৰশ্নৰ উত্তৰ। কিন্তু আপুনি উত্তৰ লিখোঁতে আপুনি উত্তৰ যেতিয়া উপস্থাপন কৰিব তেতিয়া আপুনি এটা বস্তু লক্ষ্য ৰাখিব লাগিব, সেইটো হৈছে আপুনি 150টা শব্দৰ ভিতৰতে আপুনি উত্তৰ উপস্থাপন কৰিব লাগিব। ইয়াৰ বিপৰীতে আপোনাৰ তৃতীয় পৰ্যায়ত যদি আপোনাৰ প্ৰশ্ন থাকিব, তাত প্ৰশ্ন থাকিব 4টা, প্ৰত্যেকটো নম্বৰ কেৰি কৰিব 10কৈ, আপুনি কিন্তু উত্তৰ উপস্থাপন কৰিব লাগিব মাত্ৰ 2টা, 2টা প্ৰশ্নৰ উত্তৰহে আপুনি লিখিব লাগিব। তাত নম্বৰ কেৰি কৰিব স্ক্ৰীণত দেখুৱাই দিয়াৰ দৰে মাত্ৰ 20 নম্বৰছ, এই 20 নম্বৰহে কেৰি কৰিব। গতিকে আপোনালোকে আপোনালোকৰ হ'ব লগা 27, 28 আৰু 29 এপ্ৰিলত হ'ব লগা পৰীক্ষাৰ কাৰণে আপোনালোকে যেতিয়া প্ৰস্তুতি ল'ব, প্ৰস্তুতি লওঁতে আপোনালোকে প্ৰশ্নৰ ধৰণকৰণ চাই আপোনালোকে নিশ্চিতভাৱে আপোনালোকে অৱতীৰ্ণ হ'ব। এইখিনিতে আপোনালোকক আমি জনাব বিচাৰোঁ যে আপোনালোকৰ যিটো 501 কোৰ্চ আছে, এই প্ৰত্যেকটো কোৰ্চৰ পৰাই প্ৰত্যেকটো চেপ্টাৰ, টোটেল 10টা চেপ্টাৰ আছে 501 আৰু 503, এই 10টা চেপ্টাৰৰ পৰা প্ৰত্যেকটোতেই 1টাৰ পৰা 2 মাৰ্কৰ 1টাকৈ প্ৰশ্ন আহিব সম্ভৱতঃ, আৰু 6 মাৰ্কৰ প্ৰত্যেকটো চেপ্টাৰৰ পৰাই 1টাকৈ 6 মাৰ্কৰ প্ৰশ্ন আহিব আৰু 10 মাৰ্কৰ প্ৰশ্নটো আপোনালোকক অভাৰঅল ইভালুৱেশ্যন কৰাৰ কাৰণে আপোনালোকক
প্ৰশ্নটো আপোনাক সুধিব, আপুনি এজন যে এনেকুৱা প্ৰশ্ন আহিব, আপুনি এজন টিচাৰ হিচাপে শিক্ষাৰ অধিকাৰ আইন কিমান দূৰ আপোনাৰ বিদ্যালয়ত ফলৱতী হৈছে, যদি বিফল হৈছে তেতিয়াহ'লে আপুনি কাৰণবোৰ দৰ্শাই দিয়ক, আৰু বিফলতাৰ কাৰণসমূহ মষিমূৰ কৰাৰ কাৰণে আপুনি কি কি উপায় বা পৰামৰ্শ আপুনি আগবঢ়াব এই দিশত আপোনালোকক পৰামৰ্শ দিবলৈ দিব। এনেকুৱা ধৰণৰ আপোনালোকৰ এছে টাইপ প্ৰশ্নৰ আপুনি মুখামুখি হ'ব লাগিব। এইখিনিতে আপোনালোকক পুনৰবাৰ জনাইছোঁ, আমি এইচ আৰ ডি ট্ৰাষ্টৰ ফালৰ পৰা কৈছোঁ, মই বাহাদুৰ ইছলাম, এইচ আৰ ডি ট্ৰাষ্টৰ মুখ্য পৃষ্ঠপোষক। আমি আপোনালোকৰ এন আই ৱে এছৰ বিভিন্ন প্ৰেক্টিকেল কামৰ কাৰণে অৰ্থাৎ ইণ্টাৰনেল এছেছমেণ্টৰ কাৰণে আপোনালোকৰ ইতিমধ্যে আমি 4খনমান কিতাপ ইতিমধ্যে পাব্লিছ কৰিছোঁ, 4খনমান চলিউশ্যন মডেল ইতিমধ্যে পাব্লিছ কৰিছোঁ। প্ৰথম পৰ্যায়ত আমি পাব্লিছ কৰিছিলোঁ প্ৰথম ছেমিষ্টাৰৰ 501, 502 and 503 এছাইনমেণ্টৰ অসমীয়া আৰু ইংৰাজী হাতফুটি ওলাইছিলোঁ। ইতিমধ্যেই আপোনালোকৰ বিপুল সঁহাৰি আমি লাভ কৰিছোঁ আৰু বৰ্তমান আমি আপোনালোকৰ সুবিধাৰ্থে উলিয়াইছোঁ SBI চলিউশ্যন হেণ্ডবুক ফৰ 511 কোৰ্ছ, অৰ্থাৎ 511 পাঠ্যসূচীত আপোনালোকৰ স্কুল বেছ এক্টিভিটি যিটো আছে তাৰ আমি চলিউশ্যন মডেল ইতিমধ্যেই আপোনালোকৰ চলিউশ্যন হেণ্ডবুক ইতিমধ্যে আমি বজাৰত উলিয়াই দিছোঁ আৰু ইয়াৰ সমসাময়িকভাৱে আমি 504 আৰু 505 লাৰ্ণিং অফ মেথামেটিক্স এণ্ড লাৰ্ণিং অফ এনভাইৰণমেণ্ট ইন দ্য এলিমেণ্টাৰী লেভেল অৰ্থাৎ প্ৰাথমিক পৰ্যায়ত গণিত আৰু পৰিৱেশ শিক্ষণৰ ওপৰত যিটো আপোনালোকৰ এছাইনমেণ্ট আছে তাৰ উত্তৰ বহি অসমীয়া হাতফুটি আমি ইতিমধ্যে বজাৰত মুকলি কৰিছোঁ। লগত আপোনালোকৰ এছাইনমেণ্টৰ লগত থাকিব কেছ ষ্টাডি অফ এ চাইল্ড। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত অহা সপ্তাহত আমি বজাৰত মুকলি কৰিম আপোনালোকৰ সুবিধাৰ্থে ৱৰ্কছ বেচ এক্টিভিটিজ অৰ্থাৎ 512 নম্বৰ পেপাৰৰ প্ৰথম বছৰৰ দ্বিতীয় ষান্মাসিকৰ কাৰণে লাগিবলগীয়া ৱৰ্কছ বেক্স এক্টিভিটিজ। তাত আপোনালোকৰ লেছন প্লেন থাকিব, আপোনালোকৰ ডায়েৰী থাকিব, ৰিপৰ্ট থাকিব, স্কুল বেছ এক্টিভিটিজ যিমানবোৰ বিষয়বস্তু থাকে গোটেইখিনি বিষয়বস্তু তাত সন্নিৱিষ্ট কৰা হ'ব। পুনৰবাৰ আপোনালোকক জনাইছোঁ যে এইচ আৰ ডি ট্ৰাষ্টৰ ফালৰ পৰা আমি আপোনালোকক জনাইছোঁ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ প্ৰত্যেক দিনে আহিব লগা নতুন নতুন ভিডিঅ'ত আপোনালোকে আপোনালোকৰ মোবাইলৰ যোগেদি চাবলৈ আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে লাইক আৰু বেল আইকনত আপোনালোকে ক্লিক কৰিব। এইখিনি কৈয়ে মই বাহাদুৰ ইছলাম আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।